নিশ্চয়কে মুন্মি, যিহেতু কালি সন্ধিয়া 6:10 লগে লগে আয়ুৰ চন্দ্ৰা হস্পিতালত ভৰ্তি কৰোৱা হৈছিলে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গক, আৰু বৰ্তমান সময়ত তেখেতৰ স্বাস্থ্য সুস্থিৰ বুলি জনাইছে চিকিৎসালয় কৰ্তৃপক্ষৰ লগতে পৰিয়ালৰ লোকে। আৰু যিহেতু আপুনি সুধিছে যে অনুৰাগীসকলক আচলতে চিকিৎসালয় কৰ্তৃপক্ষৰ তৰফৰ লগতে পৰিয়ালৰ লোকে এটা কথা আহ্বান জনাইছিলে যে তেখেতক আহি যাতে কোনো ধৰণৰ ডিষ্টাৰ্ব নিদিয়ে, আৰু যিহেতু তেখেতক চিকিৎসকে বাৰম্বাৰ এটা কথা কৈছে যে তেখেতক জিৰণিৰ প্ৰয়োজন আছে, আৰু সেইবাবে অনুৰাগীসকলৰ কোনো ধৰণৰ ভিৰ ইয়াতে পৰিলক্ষিত হোৱা নাই। আৰু কালি সন্ধিয়াও দেখা পোৱা গৈছিলে যে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছিলে যাতে অনুৰাগীসকলে আহি কোনো ধৰণৰ ভিৰ কৰিব নোৱাৰে, আৰু আজিৰ দিনতো সেই একে দেখা পোৱা গৈছে, একে পৰিৱেশ দেখা পোৱা গৈছে। জুবিন গাৰ্গক এটা বিশেষ কোঠাত ৰখা হৈছে আৰু তাত কেৱল তেখেতৰ পত্নী আৰু চিকিৎসকসকলৰহে যোৱাৰ অনুমতি প্ৰদান কৰা হৈছে, আৰু কালি নিশা পত্নী তেখেতৰ লগতে আছিলে। 4 নম্বৰ মহলাৰ 1539 কোঠাত জুবিন গাৰ্গক ৰখা হৈছে, আৰু চিকিৎসকে বাৰম্বাৰ এটা কথা কৈছে যে তেখেতৰ স্বাস্থ্য সুস্থিৰ হ'লেও কিন্তু তেখেতক জিৰণিৰ প্ৰয়োজন আছে, তেখেতক যথেষ্ট জিৰণিৰ প্ৰয়োজন আছে, সেইবাবে তেখেতক বাৰম্বাৰ অনুৰোধ জনাইছে যাতে কোনো লোকে আহি তেখেতক অসুবিধা নিদিয়ে। আৰু কালি মুখ্যমন্ত্ৰীগৰাকীও তেখেতৰ লগত ফোনযোগে কথা পাতিছিলে, আৰু তেখেতেও জুবিন গাৰ্গকো অনুৰোধ কৰিছিলে যাতে তেখেতে জিৰণি লয় কেইদিনমানৰ বাবে হ'লেও। আৰু এতিয়া বৰ্তমান সময়ত 5গৰাকীকৈ চিকিৎসকে জুবিন গাৰ্গক চিকিৎসা আগবঢ়াই আছিলে, আৰু কালিৰ দিনটো যেতিয়া বৰজাৰ বিমানবন্দৰত জুবিন গাৰ্গ উপস্থিত হৈছিলে তেতিয়াও দেখা পোৱা গৈছিলে যে আয়ুৰ চন্দ্ৰা হস্পিতালৰ পৰা 2খনকৈ এম্বুলেঞ্চ গৈ তাতে পূৰ্বৰে পৰা আছিলে, আৰু তাতে 5গৰাকীকৈ বিশেষজ্ঞ চিকিৎসক আছিলে। আৰু ইয়াতেও দেখা পোৱা গৈছিলে যে জুবিন গাৰ্গৰ বাবে সকলো ধৰণৰ ব্যৱস্থা ইয়াতে কৰা হৈছিলে, আৰু কালিৰে পৰা তেওঁ যেতিয়াৰ পৰা এই আয়ুৰ চন্দ্ৰা হস্পিতালত ভৰ্তি হৈছে তেতিয়াৰ পৰা জুবিন গাৰ্গক 5গৰাকীকৈ বিশেষজ্ঞ চিকিৎসকে চিকিৎসা সেৱা আগবঢ়াই আছে, তাৰে ভিতৰত 2গৰাকীকৈ নিউৰলজিষ্ট আছে। আৰু যিহেতু মুন্মি এটা কথা ক'ব লাগিব যে তেখেতৰ জুবিন গাৰ্গৰ দেখা পোৱা গৈছিলে যে মঙলবাৰে জুবিন গাৰ্গে পিছলি পৰি তেখেতে মূৰত আঘাত পায়, কিন্তু ডক্টৰে এটা কথা কৈছে যে তেখেতে পিছলি পৰিছিলে নে তেখেতৰ মূৰ ঘূৰাইছিলে সেয়া পৰীক্ষাৰ পিছতহে গম পোৱা যাব, যিহেতু তেখেতৰ কালিৰ দিনটো চিজাৰ এটেক আহিছিলে। আৰু পূৰ্বেও দেখা পোৱা গৈছিলে যে এবছৰ পূৰ্বে যেতিয়া জুবিন গাৰ্গৰ চিজাৰ এটেক আহিছিলে তেতিয়া তেখেতক আয়ুৰ চন্দ্ৰা হস্পিতালতেই ভৰ্তি কৰোৱা হৈছিলে, আৰু তেতিয়াৰ পৰা নিউৰলজিষ্টে তেখেতৰ চিকিৎসা চলাই আছিলে, আৰু সেইবাবে তেখেতক ততাতৈয়াকৈ কালি ডিব্ৰুগড়ৰ পৰা আয়ুৰ চন্দ্ৰা হস্পিতাললৈ লৈ অহা হয়। কালিৰ দিনটোত এটা দুমোজা আছিলে যে আচলতে তেখেতক সঞ্জীৱনী হস্পিতালৰ পৰা GMCHলৈ অনা হ'বনে আয়ুৰ চন্দ্ৰা হস্পিতাললৈ অনা হ'ব, কিন্তু পৰিয়ালৰ লোকৰ ইচ্ছা অনুসৰি তেখেতক আয়ুৰ চন্দ্ৰা হস্পিতালতে লৈ অহা হ'ল। আৰু যিহেতু চিজাৰ এটেকটো নিউৰলজিষ্টৰ লগত এক জড়িত বিষয় হয়, সেইবাবে নিউৰলজিষ্ট 2গৰাকীকৈ বিশেষ নিউৰলজিষ্টে তেখেতক চিকিৎসা সেৱা আগবঢ়াই আছে, লগতে মেডিচিনৰ ডক্টৰ আছে, হাৰ্টৰ ডক্টৰ আছে, আৰু আজিৰ দিনটোত তেখেতক বহুকেইটা পৰীক্ষা কৰা হ'ব। কালি যিহেতু তেখেতৰ হাৰ্টবিট আৰু হাই প্ৰেছাৰ প্ৰয়োজন হয়, নিশ্চয়কৈ দীপাঞ্জলি, অধিক তথ্য দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষজ্ঞ চিকিৎসকৰ দলে যিহেতু তেওঁক চিকিৎসা প্ৰদান কৰি আছে, 5জনকৈ চিকিৎসক তেওঁৰ লগত অহোপুৰুষত্ব তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে, তেওঁক সুস্থ কৰাৰ বাবে প্ৰয়াস অব্যাহত ৰাখিছে, তেওঁক জিৰণিৰ প্ৰয়োজন চিকিৎসালয় কৰ্তৃপক্ষই কথা অৱগত কৰিছে।